গীতাত শ্ৰীকৃষ্ণই কৈছে যে যিকোনো এজন ব্যক্তি যেতিয়া পতন আৰম্ভ হয় তেতিয়া তেওঁ আনৰ পৰা নিজৰ সকলো পৰামৰ্শ ল'বলৈ আৰম্ভ কৰে আপুনি যিমানেই মহান প্ৰভাৱশালী ব্যক্তি নহওক কিয় আপুনি সাধাৰণ মানুহক কৰা প্ৰতাৰণাই আপোনাৰ ধ্বংসৰ সকলো দুৱাৰ মুকলি কৰি দিয়ে শ্ৰীকৃষ্ণৰ মতে কাৰো সমৰ্থন নোপোৱাৰ কাৰণে কেতিয়াও হতাশ হোৱা উচিত নহয় কাৰণ কোনোবাই সহায় কৰক বা নকৰক প্ৰতিটো কঠিন সময়ত ঈশ্বৰে সকলোকে সমৰ্থন কৰে যেতিয়া অত্যাচাৰ কৰাজনক বা দুখ দিয়াজনক হাঁহি হাঁহি সহ্য কৰা হয় তেতিয়া সেই ব্যক্তিজনৰ প্ৰতিশোধ ভগৱানে নিজেই লয় মানুহ কেতিয়াও অহংকাৰী হ'ব নালাগে ই মানুহক অনুচিত সকলো কাম কৰিবলৈ বাধ্য কৰে শেষত এই অহংকাৰ ধ্বংসৰ কাৰণ হৈ পৰে গতিকে জীৱনত যিমান পাৰি অহংকাৰ এৰি চলিব লাগে এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ